हेलो बंधु बान्धवी सकल पुनर्बार आपनलोक स्वागतम जानाइछो हान एटा नतुन भिडिओ लै आपनलोके साबो पारे एसएससी एएसएसआर जिएनएम जितु एडमिशन एप्लाई करिसिल इयार आपनार एडमिट कार्ड खन आही गयसे जिएनएम डबल ई एन्ट्रेन्स एग्जाम और आपनार एडमिट कार्ड खन डाउनलोड करिबो पारिबो आपनलोके केनेके डाउनलोड करिबो ए भिडिओर जरियते सम्पूर्ण स्टेप बाय स्टेप देखुवाइ दिम गतिके आपनलोके भिडिओटो स्किप नकराकै सम्पूर्णभावे चाइ थाकक आरु जदि चेनेलटो एतियाव साबस्क्राइब करा नाइ एने धरणर भिडिओ पाबोले आपनलोके चेनेलटो साबस्क्राइब करि राखिबो आपुनि साबो पारे एतो एडमिट कार्डर लिंक आरु ए लिंकटो मै भिडिओ डिस्क्रिप्शनत दि दिम आपुनि तात क्लिक करि डायरेक्ट आपुनि एडमिट कार्डखन डाउनलोड करा पेजटोत आहिबो पारिबो এনেকৈ শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি হেল্থ ছায়েন্স এডমিশ্যন ইনটু জি এন এম কোৰ্চৰ কাৰণে আপোনাৰ এইটো ইয়াত আপোনাৰ এপ্লিকেশ্যন নাম্বাৰ আৰু আপোনাৰ পাছৱৰ্ড দি আপুনি লগিঙত ক্লিক কৰি দিব আপুনি যদি পাছৱৰ্ড পাহৰি গৈছে তেতিয়াহ'লে আপুনি ফৰগেট পাছৱৰ্ড কৰি ল'ব ফৰগেট পাছৱৰ্ড কৰি ল'লে আপোনাৰ এপ্লিকেশ্যন নাম্বাৰটো পাই যাব এতিয়া আপোনাৰ ইয়াত এপ্লিকেশ্যন নাম্বাৰ পাছৱৰ্ড দি লগিঙত ক্লিক কৰি দিব লগিঙত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত তেনেকৈ পেজ অ'পেন হ'ব ইয়াত আপুনি চাব পাৰে হোম এডমিট কাৰ্ড নিউ আৰু এপ্লিকেশ্যন প্ৰিণ্ট আৰু লগ আউট ইয়াত আপোনাৰ এপ্লিকেশ্যন নাম্বাৰ নেম ডেট অফ বাৰ্থ আপোনাৰ এড্ৰেছ ইয়াত ফটো ছিগনেচাৰ দেখা পাব এতিয়া আপুনি ইয়াত আপুনি ক্লিক কৰি দিব য'ত আপুনি এডমিট কাৰ্ড বুলি দেখা পাব এডমিট কাৰ্ডত আপুনি ক্লিক কৰি দিব আপুনি এডমিট কাৰ্ডত ক্লিক কৰি দিলে এনেকৈ আপোনাৰ এডমিট কাৰ্ডখন আহি যাব ইয়াত দেখা পাব আপুনি শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি ফটো আৰু আপোনাৰ ইয়াত ৰোল নম্বৰ এপ্লিকেশ্যন নম্বৰ আপুনি সকলোখিনি ইয়াত দিয়া থাকিব এতিয়া ইয়াৰ পৰা আপোনাৰ এডমিট কাৰ্ডখন ডাউনলোড কৰি ল'ব প্ৰিণ্ট আউট কৰি ল'ব স্ক্ৰল ডাউন কৰি তললৈ আহিলে আপুনি প্ৰিণ্ট আউট দেখা পাব ইয়াত কি কি ছাবজেক্ট এক্সাম দিব লাগিব আপোনাৰ দিয়া থাকিব আৰু ইয়াত সম্পূৰ্ণ ইনষ্ট্ৰাকশ্যনটো দিয়া থাকিব গতিকে আপুনি এনেকৈ আপোনাৰ এডমিট কাৰ্ডখন ডাউনলোড কৰি ল'ব পাৰে ভিডিঅ'টো যিমান পাৰে আপোনাৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব যাতে সকলোৱে এনেকৈ নিজৰ এডমিট কাৰ্ডখন ডাউনলোড কৰি ল'ব পাৰে থেংক ইউ।